নমস্কাৰ এটা ভাল খবৰ হৈতে ষ্টুডিঅ'ত মই মুন্নি উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে আটাইতকৈ ব্যয়বহুল অপাৰেচন থিয়েটাৰ নিৰ্মাণ কৰিছে হুজাই হাম হস্পিটেলে 5 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে এই ব্যয়বহুল অপাৰেচন থিয়েটাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে ব্যয়বহুল অপাৰেচন থিয়েটাৰ নিৰ্মাণ স্থাপন হ'ল অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ অপাৰেচন থিয়েটাৰ হুজাই হাম হস্পিটেলত স্থাপন কৰা হ'ল অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ অপাৰেচন থিয়েটাৰ 5 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ল মডুলাৰ কনচেপ্ট অপাৰেচন থিয়েটাৰ হুজাই হাম হস্পিটেলত 5 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মিত হৈছে এই অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ অপাৰেচন থিয়েটাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে এইটোৱে আটাইতকৈ ব্যয়বহুল অপাৰেচন থিয়েটাৰ এই অপাৰেচন থিয়েটাৰত একেলগে 7জন ৰোগীৰ সম্পন্ন হ'ব জটিল অপাৰেচন আৰু মডুলাৰ কনচেপ্টৰে তৈয়াৰ কৰা হৈছে এই অতি য'ত বাহিৰৰ পৰা বতাহকে ধৰি সকলো বীজাণুমুক্ত হৈ পৰি হৈ ভিতৰত প্ৰৱেশ কৰিব আৰু এই অতিৰ বতাহখিনিও বীজাণুমুক্ত থাকিব অপাৰেচনৰ সময়ত ব্যৱহাৰ কৰা যন্ত্ৰপাতিৰ কোনো শব্দ নহয় বেক্টেৰিয়া বা ভাইৰাছমুক্ত হ'ব এই অপাৰেচন থিয়েটাৰ অত্যাধুনিক প্ৰযুক্তিৰ এই অতিত একেলগে 7টা অপাৰেচন সম্পূৰ্ণ হ'ব য'ত এজন ৰোগীয়ে আন এজন ৰোগীক দেখা নাপায় বেৰত প্ৰাকৃতিক দৃশ্য অংকন কৰা এই অপাৰেচন থিয়েটাৰত অপাৰেচনৰ পূৰ্বে ৰোগীয়ে মনত অনাবিল শান্তিও লাভ কৰিব আৰু সেই লক্ষ্যলৈ অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰে নিৰ্মিত কৰা হৈছে এই অতি আনহাতে অপাৰেচনৰ পিছত ৰোগীৰ জ্ঞান নহালৈকে এক বিশেষ অবজাৰ্ভেশ্যনত ৰখা হ'ব ৰোগীসকলক লগতে নিউ চাৰ্জাৰী আৰু ইণ্টাৰভেনশ্যনেল কাৰ্ডিঅ চাৰ্জাৰীও সম্পূৰ্ণ হ'ব হাম হস্পিটেলত এই অত্যাধুনিক অপাৰেচন থিয়েটাৰত দুৰ্ঘটনাগ্ৰস্ত ৰোগীৰ অৰ্থোপেডিক চাৰ্জাৰীৰ লগতে একে সময়তে সেই ৰোগীজনৰ আন অপাৰেচনো সম্পন্ন হ'ব এই অপাৰেচন থিয়েটাৰত হুজাই হাম হস্পিটেলত এই অত্যাধুনিক প্ৰযুক্তি অপাৰেচন থিয়েটাৰ সম্প্ৰতি চৰ্চাৰ বিষয় হৈ পৰিছে আৰু উত্তৰ পূৰ্বাঞ্চলৰ এইটোৱে একমাত্ৰ মডুলাৰ কনচেপ্টৰ অপাৰেচন থিয়েটাৰ আৰু এই অপাৰেচন থিয়েটাৰত সম্পন্ন হৈছে এতিয়ালৈকে কেইবাজনো ৰোগীৰ অস্ত্ৰোপচাৰ অতি কম খৰচতে সকলো অস্ত্ৰোপচাৰ সম্পন্ন হ'ব হাম হস্পিটেলৰ এই মডুলাৰ অপাৰেচন